এইবোৰ কৰাৰ আগতে তই এবাৰ ভাবি চাব লাগিছিল, মাত্ৰ এবাৰ। তই মোৰ কথাটোতো এবাৰ নুশুনো। মই আপোনাক কথাটো কম বুলিয়ে ভাবি আছিলোঁ। সিদিনা আমাৰ ঘৰলৈ যাওঁতে তাইয়ে ফোন নাম্বাৰটো লৈ গৈছিল। পেচেৰিয়ে আপোনালোকৰ কথা বৰ চিন্তা কৰি থাকে অ'। মইতো আপোনালোকৰ কথা জানোৱেই, সেইকাৰণে ময়ে যোগাযোগটো ৰাখি আছোঁ আৰু। অৰ্ধাংগী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।